প্ৰশাসনিক বিষয় আৰু আৰক্ষী বিষয়ৰে এতিয়া ভৰি পৰিছে ৰঙা ঘৰ APSC নিযুক্তি কেলেংকাৰী আৰু SIT তদন্তত হেহুতিয়া কৈ এজন এজন কৈ ৰঙা ঘৰ পুৰণি কৰিছে শীৰ্ষ প্ৰশাসনিক বিষয়া আৰু আৰক্ষী বিষয়া ২০১৩ বৰ্ষৰ ৰাজ্য জোকাৰি যোৱা APSC নিযুক্তি কেলেংকাৰীৰ চাৰিগৰাকী কৈ ৰাজপৰ্তিত বিষয়াক ৰঙা ঘৰলৈ প্ৰেৰণ কৰা হৈছে ADCP সুকন্যা দাসক পাঁচ দিনৰ আৰক্ষীৰ জিম্মাত লৈছে আৰক্ষীয়ে ইয়াৰ পূৰ্বে তিনিজনক ৰঙা ঘৰলৈ প্ৰেৰণ কৰা হৈছে APS ঐশ্বৰ্য জীৱন বৰুৱা APS শ্বাহজাহান চৰকাৰ সহকাৰী নিয়োগ বিষয়া ৰাকেশ দাসৰ পিছত এইবাৰ সুকন্যা দাসক গ্ৰেপ্তাৰ কৰা হ'ল সুকন্যা দাসৰ ছখন উত্তৰ বহীৰ ঠাইত লাভ কৰা হৈছিল অতিৰিক্ত দুখনকৈ উত্তৰ বহী আৰু ইয়াৰ মাজতে পুনৰ তিনিজন ৰাজপৰ্তিত বিষয়াক চমন জাৰি কৰিছে SIT অসীমা কলিতা ফারুক আহমেদ দীপাঙ্কৰ দত্ত লহকৰলৈ চমন জাৰি কৰা হৈছে নলবাৰীৰ প্ৰাক্তন বিধায়ক মদন কলিতাৰ কন্যা হৈছে অসীমা কলিতা ৭ ডিচেম্বৰত হাজিৰ হোৱাৰ নিৰ্দেশ দিছে SIT আনহাতে সোমবাৰৰ দিনটোত নবনীতা শৰ্মা আৰু কল্যাণ কুমাৰ দাসক জেৰা চলাই SIT কাছাৰত ASP হিচাপে কৰ্মৰত কল্যাণ কুমাৰ দাস APSCৰ মূল পৰীক্ষাত ফেইল কৰিছিল APS কল্যাণ দাসে ধনৰ বিনিময়ত নম্বৰ বঢ়াইহে উত্তীৰ্ণ হৈছিল কল্যাণ কুমাৰ দাস টেবুলেশ্যন চিটত ৰাকেশ পালে বঢ়াই দিছিল ২৭০ নম্বৰ ৫৮৬ নম্বৰৰ সলনি জালিয়াতিৰে লাভ কৰিছিল ৮৫৬ নম্বৰ আৰু ইফালে ৫০ নম্বৰ বঢ়াই দিয়া হৈছিল নবনীতা শৰ্মা ৭৮২ৰ পৰিৱৰ্তে জালিয়াতিৰে ৮৩২ নম্বৰ লাভ কৰিছিল নবনীতা শৰ্মাই কিন্তু সেই নবনীতা শৰ্মাৰ প্ৰতি গৃহ বিভাগে এতিয়াও দেখুৱাই আছে দৰদ এতিয়াও নিলম্বন কৰাই হোৱা নাই নবনীতা শৰ্মাক যাক লৈ সৃষ্টি হৈছে গভীৰ ৰহস্য ইমানখিনি তথ্য প্ৰমাণ থকাৰ পাছতো বিপ্লৱ শৰ্মা আয়োগত দোষী সাব্যস্ত হোৱাৰ পাছতো খোদ ফৰেঞ্চিকৰ পৰীক্ষাত ৰাকেশ পালৰ হাতৰ আখৰ চিনাক্ত হোৱাৰ পাছতো কিয় নিলম্বন এতিয়াও কৰা হোৱা নাই নবনীতা শৰ্মাক গৃহ বিভাগে কিহৰ কাৰণে দৰদ দেখুৱাইছে নবনীতা শৰ্মাৰ প্ৰতি তাক লৈ প্ৰশ্ন উত্থাপন কৰিছে বিভিন্নজনে ইফালে অসীমা কলিতাৰ খবৰ ইতিমধ্যে আমি জনাইছোঁ নলবাৰীৰ প্ৰাক্তন বিধায়ক মদন কলিতাৰ কন্যা অসীমা কলিতাৰ বিৰুদ্ধেও এতিয়া কোনো ধৰণৰ কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাই যি সময়ত আৰক্ষী সঞ্চালক প্ৰধানে ইতিমধ্যে উল্লেখ কৰিছে যে প্ৰতিগৰাকীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা হ'ব মুখ্যমন্ত্ৰীগৰাকীয়েও কৈছে শ্ৰেণী বিভাজনৰ জৰিয়তে তদন্ত প্ৰক্ৰিয়া চলি থকাৰ কথা যাক লৈ বিভিন্ন প্ৰশ্নৰ অৱতাৰণা হৈছে আৰু তাৰ মাজতে যিহেতু ৪ জনলৈ বৃদ্ধি পালে গ্ৰেপ্তাৰৰ সংখ্যা এই সংখ্যা পুনৰ বৃদ্ধি পোৱাৰ সম্ভাৱনা আহি পৰিছে তথ্য প্ৰমাণ থকা সকলোকে গ্ৰেপ্তাৰ কৰা হ'ব বুলি ইতিমধ্যে প্ৰতিশ্ৰুতি প্ৰদান কৰিছে আৰক্ষী সঞ্চালক প্ৰধান GP সিঙে গতিকে এই ৩৪গৰাকী বিষয়াৰ আটাইকেইজন গ্ৰেপ্তাৰ হ'ব নে নহয় তাৰ বাবে অপেক্ষা কৰিব লাগিব কিন্তু গ্ৰেপ্তাৰৰ সংখ্যা যে বৃদ্ধি পাব সেয়া খাটাং আৰু এই গ্ৰেপ্তাৰৰ লগে লগে পুনৰ ৰঙা ঘৰ ভৰি পৰিব শীৰ্ষ প্ৰশাসনিক বিষয়া তথা শীৰ্ষ আৰক্ষী বিষয়াৰে প্ৰশাসনিক বিষয়া আৰু আৰক্ষী বিষয়াৰে এতিয়া ভৰি পৰিছে ৰঙা ঘৰ APSC নিযুক্তি কেলেংকাৰী আৰু SIT তদন্তত শেহতীয়াকৈ এজন এজনকৈ ৰঙা ঘৰ শুৱনি কৰিছে শীৰ্ষ প্ৰশাসনিক বিষয়া আৰু আৰক্ষী বিষয়াই ২০১৩ বৰ্ষৰ ৰাজ্য জোকাৰি যোৱা APSC নিযুক্তি কেলেংকাৰীৰ চাৰিগৰাকীকৈ ৰাজপৰ্তিত বিষয়াক ৰঙা ঘৰলৈ প্ৰেৰণ কৰা হৈছে ADCP সুকন্যা দাসক গ্ৰেপ্তাৰ কৰি ৰঙা ঘৰলৈ প্ৰেৰণ কৰা হ'ব পাঁচ দিনৰ আৰক্ষীৰ জিম্মাত লৈছে আৰক্ষীয়ে ইয়াৰ পূৰ্বে তিনিজনক ৰঙা ঘৰলৈ প্ৰেৰণ কৰা হৈছে APS ঐশ্বৰ্য জীৱন বৰুৱা APS শ্বাহজাহান চৰকাৰ সহকাৰী নিয়োগ বিষয়া ৰাকেশ দাসৰ পিছত এইবাৰ সুকন্যা দাসক গ্ৰেপ্তাৰ কৰা হ'ল সুকন্যা দাসৰ ছখন উত্তৰ বহীৰ ঠাইত লাভ কৰা হৈছিল অতিৰিক্ত দুখনকৈ উত্তৰ বহী আৰু সেয়া ৰাকেশ পালৰ ভাতৃ ৰাজেশ পালৰ ছপাশালত প্ৰস্তুত কৰা জাল উত্তৰ বহী আৰু ইয়াৰ মাজতে পুনৰ তিনিজন ৰাজপৰ্তিত বিষয়াক চমন জাৰি কৰিছে SIT
অসীমা কলিতা, ফারুক আহমেদ, দীপাঙ্কর দত্ত লহকৰলৈ সমন জারি করা হয়েছে। নলবাৰীৰ প্রাক্তন বিধায়ক মদন কলিতার কন্যা হয়েছে অসীমা কলিতা। 7 ডিসেম্বৰত হাজির হওয়ার নির্দেশ দিছে SIT-এ। আনহাতে সোমবারের দিন নবনীতা শর্মা আর কল্যাণ কুমার দাসক জেরা চলায় SIT-এ। কাছাৰত ASP হিসাবে কর্মরত কল্যাণ কুমার দাস APSC-ৰ মূল পরীক্ষাত ফেল করেছিল APS কল্যাণ দাসে। ধনের বিনিময়ত নম্বর বড়াইহে উত্তীর্ণ হয়েছিল কল্যাণ কুমার দাস। টেবুলেশন সিটত রাকেশ পালে বড়াই দিয়েছিল 270 নম্বর। 586 নম্বরের সলনি জালিয়াতিরে লাভ করেছিল 856 নম্বর। আর ইফালে 50 নম্বর বড়াই দিয়া হয়েছিল নবনীতা শর্মা। 782র পরিবর্তে জালিয়াতিরে 832 নম্বর লাভ করেছিল নবনীতা শর্মায়। কিন্তু সেই নবনীতা শর্মার প্রতি গৃহ বিভাগে এতিয়াও দেখুৱাই আছে দরদ। এতিয়াও নিলম্বন করাই হওয়া নাই নবনীতা শর্মাক, যাক লৈ সৃষ্টি হয়েছে গভীর রহস্য। ইমানখিনি তথ্য প্রমাণ থকার পাছতো, বিপ্লব শর্মা আয়োগত দোষী সাব্যস্ত হওয়ার পাছতো, খোদ ফরেন্সিকর পরীক্ষাত রাকেশ পালর হাতর আখর চিনাক্ত হওয়ার পাছতো কিয় নিলম্বন এতিয়াও করা হওয়া নাই নবনীতা শর্মাক? গৃহ বিভাগে কিহর কারণে দরদ দেখুৱাইছে নবনীতা শর্মার প্রতি, তাক লৈ প্রশ্ন উত্থাপন করেছে বিভিন্নজনে। ইফালে অসীমা কলিতার খবর ইতিমধ্যে আমি জানাইছো, নলবাৰীৰ প্রাক্তন বিধায়ক মদন কলিতার কন্যা অসীমা কলিতার বিরুদ্ধেও এতিয়া কোনো ধরনের কঠোর ব্যবস্থা গ্রহণ করা হওয়া নাই। যে সময়ত আরক্ষী সঞ্চালক প্রধানে ইতিমধ্যে উল্লেখ করেছে যে প্রতিগৰাকীৰ বিরুদ্ধে ব্যবস্থা গ্রহণ করা হব। মুখ্যমন্ত্রীগৰাকীয়েও কৈছে শ্রেণী বিভাজনের জড়িয়ে তদন্ত প্রক্রিয়া চলি থাকার কথা, যাক লৈ বিভিন্ন প্রশ্নের অবতারণা হয়েছে। আর তার মাজতে যেহেতু 4 জনলৈ বৃদ্ধি পালে গ্রেপ্তারের সংখ্যা, এই সংখ্যা পুনৰ বৃদ্ধি পোৱাৰ সম্ভাৱনা আহি পৰিছে। তথ্য প্ৰমাণ থকা সকলোকে গ্রেপ্তার করা হব বুলি ইতিমধ্যে প্রতিশ্রুতি প্রদান কৰিছে আৰক্ষী সঞ্চালক প্রধান জিপি সিঙে। গতিকে এই 34 গৰাকী বিষয়ার আটাইকেইজন গ্রেপ্তার হব নে নহয় তার বাবে অপেক্ষা করব লাগিব। কিন্তু গ্রেপ্তারের সংখ্যা যে বৃদ্ধি পাব সেয়া খাটাং, আর এই গ্রেপ্তারের লগেলগে পুনৰ ৰঙা ঘর ভরি পড়ব শীর্ষ প্রশাসনিক বিষয়া তথা শীর্ষ আরক্ষী বিষয়ারে।